নমস্কাৰ সকলোকে আদৰণি জনাইছোঁ মোৰ আন এটা ব্লগলৈ। আজি আপোনালোকৰ ওচৰলৈ আম পান্নাৰ এটা সুন্দৰ চৰপত লৈ আহিছোঁ আৰু এনেদৰে বনালে বহুত দিনলৈকে ভালে থাকে আৰু আমি ফ্ৰিজত ষ্টোৰ কৰি থ'ব পাৰোঁ আৰু বেয়া নহয়। তাৰ বাবে মই তিনিটা কেঁচা আম লৈছোঁ আৰু এই তিনিটা কেঁচা আমেৰে মই আম পান্না বনাম। আৰু এইকেইটা ভালকৈ ধুই লোৱা হৈছে আৰু ধুই লোৱা এই আমকেইটা মই এটা প্ৰেছাৰ কুকাৰত বাকলিৰ সৈতে এনেকৈ সিজাই দিছোঁ। বাকলি গুচাই পেলাই মই সিজোৱা নাই আৰু ইয়াত অন্ততঃ এটা বা দুটা চিটি মাৰিবৰ কাৰণে মই এৰি দিম। এয়া আমাৰ আমখিনি সিজি গৈছে আৰু এইখিনি মই গৰম প্ৰেছাৰ কুকাৰটোৰ পৰা পানীৰ পৰা টুকি লৈছোঁ। টুকি পেলাই এখন থালত এইদৰে কাঢ়ি লৈছোঁ আৰু এতিয়া অলপ সময়ৰ কাৰণে ঠাণ্ডা হ'বৰ কাৰণে মই এৰি দিম, যাতে মই হাতেৰে বাকলিখিনি গুচাই পেলাই এৰুৱাই ল'ব পাৰোঁ। আমকেইটা ঠাণ্ডা হৈ গৈছে আৰু এতিয়া ইয়াৰ ভিতৰৰ যিখিনি শাহ আছে সেইখিনি মই এটা চিচাৰ পাতিত এইদৰে উলিয়াই লৈছোঁ চামুচৰ সহায়ত। আমি বাকলিৰ সৈতে এনেকৈ যদি সিজাবলৈ আমাৰ অসুবিধা হয় কাটি পেলাইও আমি সিজাব পাৰোঁ, খালি পানীৰ হিচাপটো এটা হিচাপত আমি ৰাখিব লাগিব যাতে আমখিনিত বহুত বেছি পৰিমাণৰ পানী নহয়। আমাৰ এই গোটেই আমখিনি গুচাই লোৱা হৈ গৈছে আৰু এই গোটেইখিনি মই এটা বাতিত এনেকৈ কাঢ়ি লৈছোঁ আৰু এতিয়া লৈছোঁ এটা মিক্সিৰ জাৰ। এই মিক্সিৰ জাৰটোতে যিমানখিনি আমৰ ভিতৰৰ শাহখিনি উলিয়াই লৈছিলোঁ সেইখিনি মই ইয়াত বাকি দিছোঁ আৰু এতিয়া ইয়াত মিলাইছোঁ হিচাপ অনুযায়ী চেনি। যদি আপোনালোকে মিঠাৰ পৰিমাণ বেছি কৰিব বিচাৰে তেন্তে মিঠা অলপ সৰহকৈ দিব পাৰে, যদি বোলে বেছি টেঙা বিচাৰে তেতিয়া অলপ কমকৈ চেনি দিলেও হ'ল। আৰু এতিয়া মই ইয়াত মিলাম পদিনাৰ পাত। পদিনাৰ পাতৰ পৰিমাণ কমোৱা বা বঢ়োৱা সেইটো আপোনালোকৰ ওপৰত ইচ্ছা কৰিব। আৰু এতিয়া ইয়াত মিলাইছোঁ ক'লা নিমখ আৰু ক'লা নিমখখিনি মিহলোৱাৰ পাছত মই ইয়াত মিলাইছোঁ জিৰাৰ গুড়ি। এই জিৰা গুড়ি ঘৰতে গুড়ি কৰি লোৱা গুড়ি হয়, আমি ইচ্ছা কৰিলে চফ্টো দিব পাৰোঁ, চফ্টটো অপশ্যনেল হয়, বেছি ৰিচ কৰিব খুজিলে আমাৰ নিজৰ ইচ্ছা কথা। আৰু এতিয়া এইখিনি দি পেলাই আৰু অকণমান পানী দি ভালকৈ ইয়াত মিক্সিত মাৰি ল'ম আৰু এই মিক্সি বাতিটোলৈ মন কৰকচোন ধুনীয়া এটা ডাঠ ঘোল হৈছে। আৰু এইখিনি এনেকৈ আমি নাখাই পেলাই এটা চিচাৰ কণ্টেইনাৰ বা চিচাৰ বাতিত ভালকৈ ঢাকি থ'ব লাগিব আৰু তাৰ পৰা আমাক যিমান লাগে আমি তেনেকৈ বনাই ল'ব পাৰিম। আৰু মই সদ্যহতে এতিয়া এটা বাতিত এনেকৈ কাঢ়ি লৈছোঁ মিক্সি বাতিটোৰ পৰা আৰু মই এতিয়া এখন হেতাৰ এটা হিচাপ অনুযায়ী এটা গিলাচত মই ইয়াৰ পৰিমাণ লৈছোঁ এহেতা বা দুহেতা জোখৰ। আৰু এতিয়া ইয়াতে মই অলপ পানী বা বৰফ এনেকৈ মিলাই পেলাই খাব পাৰিম। এইখিনিতে আপোনালোকলৈ এটা অনুৰোধ থাকিলে, যদি মোৰ আজিৰ ভিডিঅ'টো আপোনালোকে ভাল পাইছে তেন্তে এটা ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল বুলি প্ৰেছ কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ সকলোখিনি ন'টিফিকেশ্যন আপোনালোকে সহজতে পাই যায়। আৰু এতিয়া মই ইয়াত অলপমান পানী মিহলাই দিছোঁ আৰু আমি ইচ্ছা কৰিলে বৰফ মিলাব পাৰোঁ, পদিনাপাত মিলাব পাৰোঁ, টেঙাও দিব পাৰোঁ, নিজৰ ইচ্ছাৰ কথা। আৰু এনেকৈ এই বস্তুখিনি থৈ দিলে ষ্টোৰ কৰি থ'লে আমি গৰম দিনত খাব পাৰোঁ আৰু সহজতে বেয়া নহয়। আৰু এতিয়া ইয়াৰ ওপৰত এনেকৈ এটা পদিনাপাত সজাই দিছোঁ যাতে দেখিবলৈ ধুনীয়া হয় আৰু ল'ৰা ছোৱালীয়েও খাবলৈ ভাল পায়। মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনাক সকলোৱে থাকিলে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ। পুনৰ এটা নতুন ৰেচিপিৰ সৈতে আকৌ লগ পাম। আজিলৈ ইমানতে সামৰিছোঁ, নমস্কাৰ।